নমস্কাৰ বন্ধুসকল, আজি মই উপস্থিত আছোঁ টিংগাং মহাবিদ্যালয়ৰ প্ৰাংগণত। আৰু এই প্ৰাংগণত আজি টিংগাং আঞ্চলিক ছাত্ৰ সংঘৰ উদ্যোগত একবিংশ অতিতম সাধাৰণ অধিৱেশনৰ যি অনুষ্ঠান চলি আছে তাৰে আজি সাংস্কৃতিক সন্ধ্যাৰ এই শুভক্ৰমত উপস্থিত হৈছোঁহি। আৰু এই সাংস্কৃতিক সন্ধ্যা আজি দীপলিনা ডেকা আৰু পম্পী পুৰবীৰ দ্বাৰা এই সাংস্কৃতিক সন্ধ্যাৰ অনুষ্ঠান আগবঢ়োৱা হ'ব গীতৰ শৰাই। গতিকে আপোনালোক এই অনুষ্ঠানটি উপভোগ কৰিব পাব। গতিকে শেষলৈকে ভিডিঅ'টো চাই যাব। খুব সুন্দৰ আৰু খুব ভাল এটা আপোনালোকক এই পৰিৱেশ আৰু ইয়াৰ সুন্দৰ এটা অনুষ্ঠান দেখাবলৈ আগবাঢ়িছোঁ। গতিকে সহযোগ কৰিব, আহক আগবাঢ়ি। শ্ৰদ্ধা নিবেদিছোঁ আৰু লগতে আগন্তুক ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়তো মোৰে সৌভাগ্য আজি দ্বিতীয়বাৰলৈ টিংখাং মহাবিদ্যালয়লৈ আহিবলৈ সুযোগ পাইছোঁ আৰু সেইবাবে মই টিংখাং আঞ্চলিক ছাত্ৰ সংঘলৈ ধন্যবাদ জনাইছোঁ, মৰমৰ ভাইটি সৌৰভ জ্যোতিলৈ ধন্যবাদ জনাইছোঁ। বেছি সময় নলওঁ, আৰম্ভ কৰিব লৈছোঁ মোৰ অনুষ্ঠান। পোনপ্ৰথমে কিছুমান চিৰ সেউজ গীতেৰে আৰম্ভ কৰিব লৈছোঁ অনুষ্ঠানটি। আশা কৰোঁ আপোনালোকৰ সহাৰি পাম। শৰাই আগবঢ়ালে, ইয়াৰ পাছতে ডিপলিনা ডেকাই শৰাই আগবঢ়াব আৰু
সদস্যক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি বৰ সুন্দৰ এটি সুযোগ দিছে মোক ৰাইজৰ আগত গীত পৰিৱেশন কৰিবৰ বাবে। Oh,
Oh,
Thank you.
মহাবিদ্যালয়ৰ প্ৰাংগণত কিংখাং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত একবিংশতিতম সাধাৰণ অধিৱেশনৰ যি আজি সাংস্কৃতিক সন্ধ্যাৰ অনুষ্ঠান আয়োজন কৰা হৈছিলে সেই সাংস্কৃতিক অনুষ্ঠান ইতিমধ্যে সামৰণি পৰিছে। যিমান দূৰ সম্ভৱ হ'ল আপোনালোকক মই সাংস্কৃতিক সন্ধ্যাৰ সেই অনুষ্ঠানৰ কিছু দৃশ্যাংশ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ। গতিকে ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰি দিব আৰু কেনে হৈছে কমেণ্ট কৰিব। আৰু মোৰ চেনেলত প্ৰথমবাৰৰ বাবে ভিডিঅ' চাইছে যদি প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজি ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।